নমস্কার পুনপ্রথমে মোর ভিডিওলৈ সকলোকে স্বাগতম জানাইছো সকলোরে খবৰ কেনেকুৱা বাৰু নিশ্চয় ভালে আছে আজি আপোনালোকক দেখুৱাবলৈ লৈ গৈছো শিবহাগৰৰ পুৰণি ঐতিহাসিক কপিকল লগা দলং বলকচোন এতিয়া দলংখন চাওঁ এইখন হৈছে দিখৌ নদী ইয়াৰ ওপৰতে আছে দুখন দলং এইখন হৈছে নতুনকৈ বনোৱা দিখৌ দলং আৰু তাৰ কাষতে আছে পুৰণি ঐতিহাসিক কপিকল লগা দলং সকলে এটা আচৰি টেকনলজি এই দলংখন বনাইছিল এইখনেই এছিয়াৰ ভিতৰত প্ৰথমখন কপিকল লগা দলং এই দলংখন যিটো পদ্ধতিৰে সজা হৈছে সঁচাকৈ ভাবিবলগীয়া ইয়াত দুটা টাৱাৰ আছে এটা হ'ল এইটো আৰু আনটো হৈছে এইটো এই টাৱাৰ দুটাত কপিকল লগা বাবে দলঙৰ মাজডোখৰ দাঙি দিব পাৰে আমি এতিয়া উপস্থিত আছো শিৱসাগৰ জিলাৰ ব্ৰিটিছসকলে বনোৱা পুৰণি কপিকল দলং বুলি কয় এইখন কপিকল দলঙৰ ওপৰত আছো স্থাপিত হৈছিলে 1935ত সেইটো সময়ত তেওঁলোকে হাওৰা ব্ৰিজখনো নিৰ্মাণ কৰিছিলে সেইখন 64 ডিগ্ৰীলৈকে দাং খায় আৰু এইখন 90 ডিগ্ৰীলৈকে দাং খায় জানিব পৰা মতে ইয়াত যিবোৰ লোহা ব্যৱহাৰ কৰিছে সেই লোহাবোৰ কলিকতাতে ৰেডি কৰি আনিছে তাতে বনাই ইয়াত আনি অকল লগাইহে দিছেহি এই দলংখনৰ লোহাখিনি বৰ্তমান দুৰ্বল হৈ গৈছে যদিও ইয়াত লাগি থকা মটৰকেইটা ভাল হৈ থকা যেন অনুভৱ কৰোঁ আৰু ইয়াৰ একেই মটৰ কলিকতাৰ হাওৰা ব্ৰিজখনতো লাগি আছে দলংখনৰ মাজৰ কাঠৰ অংশ একেবাৰে বেয়া হৈ গৈছে এতিয়া ব্ৰিটিছসকলে যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী অসমলৈ আনিছিলে তেতিয়া হেডকোৱাৰ্টাৰ আছিলে নাজিৰাত নাজিৰা এইটো ছাইডে তেতিয়া নাজিৰাৰ পৰা এইটো ছাইডে ব্ৰহ্মপুত্ৰলৈ যায় ব্ৰহ্মপুত্ৰৰ পৰা কলিকতালৈ নিছিলে চাহ এই দলংখনৰ নিৰ্মাণৰ সময়ত অভিযন্তা আছিল তেখেতৰ নাম হ'ল হৰিপ্ৰসাদ বৰুৱা তেওঁৰ দ্বাৰাই দলংখন নিৰ্মাণ কৰা হৈছিল এজন অসমীয়া ব্যক্তি এই দলংখনে সেই সময়ত বাণিজ্য পৰিভ্ৰমণৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিছিল জানেনে এই দলংখন কপিকল লগাই নিৰ্মাণ কৰাৰ উদ্দেশ্য আছিল ব্ৰিটিছসকলে এখন ফেৰী চলাইছিল বাণিজ্যৰ বাবে সেই ফেৰীখন ওপৰৰ অংশ দলংখনত টাচ কৰিছিল টাচ কৰাৰ বাবে সেইটো সময়ত বনাই থাকোঁতেই দলংখন দুটা কপিকল লগাই মাজৰ অংশ কাঠেৰে নিৰ্মাণ কৰি দাঙি দিয়াৰ ব্যৱস্থা কৰিছিল আৰু এনেকৈ দলংখন দাঙি দিয়াত জাহাজখন পাৰ হৈ গৈছিল দলংখনৰ মাজত যিটো ঘৰ দেখিছে সেই ঘৰটোত এজন চকীদাৰক ব্ৰিটিছসকলে নিযুক্তি কৰিছিলে তেওঁৰ নাম আছিল লাল আলী জাহাজখন যেতিয়া আহে দুয়োফালৰ যাতায়ত তেওঁ তেতিয়া বন্ধ কৰি দিয়ে চকীদাৰজনৰ মেইন কাম আছিল যেতিয়া জাহাজখন আহিছিল জাহাজখনে 1 কিলোমিটাৰ আঁতৰৰ পৰাই হুইচেল মাৰিছিল আৰু তেওঁ হুইচেলৰ শব্দ শুনি দুফালৰ যাতায়ত বন্ধ কৰি দিছিল আৰু এই কপিকল দুটাৰ জৰিয়তে তেওঁ দলঙৰ কাঠেৰে নিৰ্মিত অংশ দাঙি দিছিল আৰু জাহাজখন পাৰ হৈ গৈছিল বৰ্তমান সময়ত এই দলংখনেদি যাতায়াত ব্যৱস্থা বন্ধ কৰি দিয়া হৈছে বন্ধ কৰি দিয়া হৈছে যদিও কিছুমান লোকে বিপদলৈ ভয় নকৰি তেনেকৈয়ে অহা যোৱা কৰি আছে চাওকচোন এই মানুহজনলৈ মাজত কাঠ নাই তেওঁ কেনেকৈ ধৰি ধৰি পাৰ হৈ গৈছে মই যেতিয়া গৈছিলোঁ ওচৰলৈ মোৰ দেখিয়ে ভয় লাগিছিল যদি চৰকাৰে এই দলংখন অলপ মেৰামতি কৰি দিয়ে
তেন্তে ওচৰ চুবুৰীয়াৰ কোনো বিপদ নোহোৱাকৈ অহা যোৱা কৰিব পাৰিব আৰু আমাৰ পুৰণি ঐতিহাসিক দলংখনো পৰ্যটকসকল আহিলে চাব পাৰিব। আশা কৰোঁ তেওঁলোকৰ কেতিয়াবা চকু পৰিলেই হ'ল আৰু দলংখন মেৰামতি কৰি দিবলৈ। যদি মোৰ ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট আৰু যিসকল নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে ভিডিঅ'বোৰ পিছলৈ বনাবলৈ মন যাব। আৰু যদি কোনোবা শিৱসাগৰৰ ছাবস্ক্ৰাইবাৰ আছে মোৰ তেন্তে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিবা। পুনৰ নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাম। সকলোৱে সুস্থ থাকক, ভালে থাকক। আজিলৈ আহিছোঁ, বাই বাই।